বাথরুমের পর হাগি দিছে কোনে পুলিশে পুলিশে কেটে আছে এই এটিয়া এখন মানে মদ খাই চুর হয়েছে মদ খাইছিল তারপর মদ খাই আজ আর বার বাথরুমের পর যায় হাগি দিছে পিছত কি করলে হ্যাঁ পিছত কি করলে পুলিশজন না পুলিশ কি করলে পিছত পিছু কি করে গেলে পয়সা টাকা আমি পয়সা টাকা আপনার ঘুম ফেলা দিয়ে মানে পয়সা দিব বিচার হ্যাঁ পয়সা দিবার আছে মই নানিছো তারপর নিজে ঘুম না আনিলে ভাগি দিছে কিমান টাকা দিব বিচার তোর নিজের পায়খানা নিজে লই গুছি গেল হ্যাঁ লই ছাপা করছে আচ্ছা কে মানে গুমার পর নিয়ে চলে গেছে হাতত লই গেল হাতত করে নিয়ে গেছে কি কারণে তেন কহল মানে এই একবার কি কি অফিস এটা কংগ্রেস অফিস কংগ্রেস অফিসতে করেছে আজি ভ্রমণে যেটো অভিযোগ দিছে কথাটো সঁচা আৰু সেইটোৰ ওপৰত ভিত্তি কৰি আমি ডিপাৰ্টমেণ্টেলি আমি একশ্যনৰ কাৰণে যিটো আমাৰ প্ৰচিডিউৰ আছে সেইমতে আমি ডিপাৰ্টমেণ্টৰ হাই অথৰিটিক ইনফৰ্ম কৰা হৈছে আৰু তেখেতক আমি মেডিকেলো কৰিছোঁ মেডিকেল চেক আপ কৰা হৈছে ইতিমধ্যে এতিয়া তেখেতে মেডিকেলতে আছে তেখেতে তাৰ পৰা ডিচাৰ্জ দিয়া নাই গধূলিলৈকে দিব চাগে হয় তেখেতে ডিউটি কৰিব পৰা অৱস্থাত নাই কিন্তু ৰাতিপুৱা যেতিয়া আমি মই ডিউটিত পঠাওঁ তেতিয়া আমাৰ সুস্থ অৱস্থাত আছিল তাৰ কাৰণে ডিউটিত পঠোৱা গৈছিলে কিন্তু তেখেতে মই জানিব পাৰিলোঁ আপোনালোকৰ পৰা মই 12টামানৰ পৰা ইনফৰ্মেশ্যন পাইছোঁ 12টা বজাত 12টা চাৰে 12টা তেখেতে ডিউটি কৰিব পৰা অৱস্থাত নাই তাৰ কাৰণে লগে লগে তেখেতৰ আমি তেখেতৰ পৰা উইথড্ৰ কৰা হৈছে ডিউটিটো তেখেতৰ ঠাইত আমি বেলেগক পঠাইছিলোঁ আৰু তেখেতে উইথড্ৰ কৰি আমি লগে লগে আমি মেডিকেলত লৈ গৈছোঁ ঠিক আছে হয় আপোনালোকে যিটো কৈছে হয় এলকহলিক অৱস্থাত আছিলে সেইটোৱে কথাটো আছে হয় ডিপাৰ্টমেণ্টৰ যিটো আপোনাৰ হাই অথৰিটি জনোৱা হৈছে আমাৰ অনাৰেবল ডাইৰেক্টৰ স্পেচিয়েল ডিজিপি কাম ডাইৰেক্টৰ তেখেতক আমি ইনফৰ্ম কৰিছোঁ আৰু আমি ৰিপৰ্ট অলৰেডি ছাবমিট কৰিলোঁ এতিয়া ডিপাৰ্টমেণ্টে যিটো আমি অৰ্ডাৰ পাওঁ আপোনালোকক জনাব পাৰিম ফাৰ্ডাৰ ইনফৰ্মেশ্যন দিব পাৰিম ঠিক ছাছপেঞ্চ আমি ৰিটেন অৰ্ডাৰ পোৱা নাই এতিয়ালৈকে হয় ৰিটেন অৰ্ডাৰ পোৱা নাই হয় আগতেও আমি ধৰক তেনেকুৱা আমি আনঅথৰাইজ এবচেণ্টো পাইছিলোঁ আগতে ৰিপৰ্ট দিয়া আছিলে তেখেতৰ ঘৰ পাঠশালা আছে ইয়াতে ধৰক মই আহিছোঁ ইয়াতে ধৰক আপোনাৰ 1.5 বছৰমান হ'ল লাষ্ট ইলেকশ্যনৰ আগত ডিউটি তেখেতে মই অহাৰ পিছত দুবাৰমানে মই ৰিপৰ্ট দিলোঁৱেই অলৰেডি দুবাৰ ৰিপৰ্টে তেখেত ডিপাৰ্টমেণ্টে একশ্যন লৈছে ৰিপৰ্ট দিয়াৰ লগে লগে ডিপাৰ্টমেণ্টে একশ্যন লৈছে যিটো ল'ব লাগে এতিয়া আকৌ আপুনি দেখাই পালে আজি যিটো ঘটনা হ'ল সেইটোৰ ওপৰতো বিহতি ব্যৱস্থা ল'ব ডিপাৰ্টমেণ্টে হয় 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 নাই এজন ব্যক্তিৰ কাৰণে আপোনালোকে গোটেই ডিপাৰ্টমেণ্ট আৰু গোটেই আমাৰ ষ্টেচনক সকলো ষ্টাফকে আপুনি দুখিত কৰাটো আপোনাৰ মই ভাবোঁ ঠিক নহয় কিয়নো চাইছে আপোনালোকে 24 আৱাৰ্ছ আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ 24 আৱাৰ্ছ দেখক আপুনি এইপিনে বানপানী আপাৰত যিটো নগাঁও কাৰ্বি আংলং হাফলঙত যিখিনি আমাৰ ফায়াৰ এনিমেণ্ট ছাৰ্ভিছে 24 আৱাৰ্ছ ৰেস্কিউ কৰি আছে এজন ব্যক্তিৰ কাৰণে আপোনালোকে দুখিত কৰাটো মই এইটো একো নকৰোঁ হ'ব পাৰে তেখেতে এজন ওলাইছে আমি এইটো ডিপাৰ্টমেণ্টে একশ্যন ল'বই আৰু বিষয়টো ব্যৱস্থা একদম নিশ্চয় আৰু আপোনালোকে অলৰেডি আহি দেখাব পালে মই যে ৰিপৰ্ট পঠাইছোঁ ৰিপৰ্ট ৰিটাৰ্ণ লিখা হৈছে মেডিকেল কৰা হৈছে অলৰেডি গোটেইখিনি আপোনালোকে পাইছে তথ্য সেয়াই এজন ব্যক্তিৰ কাৰণে গোটেই ডিপাৰ্টমেণ্টটো দুখিত নকৰিব আৰু আমাৰ ষ্টেচনকো নকৰিব ডিউটি কৰি আছোঁ মই ডিউটি কৰি আছোঁ দে কি কিবা মদ চদ খাইছে এতিয়া মদটো মলি আছে কিয় অঁ এতিয়া মই সতৰ্ক হৈছোঁ মোৰ চকেট মাৰ গুণ্ড বা মদপি হওক তেন্তে কোনে কিয় মোক চকেট চকেট মাৰ গুণ্ড বা মদপি হ'বলৈ বাধ্য কৰিছে আপোনাৰ ফাৰ্ষ্ট ইনচাৰ্জন নাথাকে মই কেনেকৈ মই চলিম আপোনাৰ ডিউটিত আছিলে হা মই ডিউটি প্ৰচেছ আছিল এতিয়াও ডিউটি এই অৱস্থা কি হ'ব আচ্ছা এতিয়া মোৰ ভাইটো মৰিছে ডাঙৰ সৰু ভাইটো মৰিছে ডাঙৰ ভাইটো মেডিকেল আপোনাৰ যে ডিউটিত থকা অৱস্থাত আপুনি কি হ'ব আপোনাৰ এইটো মোৰ এইটো যদি অপৰাধ হৈছে এইটো ডিপাৰ্টমেণ্টে মোক বয়কট কৰিব নে আপুনি নিজে অপৰাধ হৈছে নে কি হৈছে নাই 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 মই হোৱা নাই আপুনি এটা গুৰুত্বপূৰ্ণ ডিউটিত গৈছে গুৰুত্বপূৰ্ণ এটা ডিপাৰ্টমেণ্টো গুৰুত্বপূৰ্ণ গুৰুত্বপূৰ্ণ ডিউটিটো গুৰুত্বপূৰ্ণ ডিউটিত গৈছে যে নিৰ্বাচনৰ এটা গুৰুত্বপূৰ্ণ ডিপাৰ্টমেণ্ট কি পষ্ট আছে এইটো মই এইটো চাব আপোনাৰ
হরেন পাল চব্বিশ ঘন্টা খাইয়ে থাকে নাকি নিজের